আমি এই আমগুৰিত এটা অতি গাম্ভীৰ্য থকা স্কুল 1942 চনত এই স্কুলটো হাইস্কুল আৰম্ভ হৈছিলে। এই স্কুলত আমি এটা নুমলীগড় সদনাগাৰৰ ফালৰ পৰা আমি এটা এডমিনিষ্ট্ৰেটিভ বিল্ডিং এটা আমি দিছিলোঁ আজি দুবছৰ আগতে। তাৰ কাম কাজ আজি শেষ হ'ল, তাৰ আজি উদ্বোধনী হ'ল আমাৰ ইয়াতে। এইটো টিচাৰ্ছ কমনো হ'ব, এডমিনিষ্ট্ৰেটিভ ব্লক হ'ব, প্ৰিন্সিপালৰ ক্লাছৰুম হ'ব। আৰু স্কুলত আজি যিহেতু আপোনালোকে জানে এইটো বৰ ডাঙৰ অনুষ্ঠান, আজি আমি উপলব্ধ কৰিছোঁ। ভাল ভালকৈ বৰতাল নৃত্য হৈ গ'ল, আজি সন্ধিয়া প্ৰগ্ৰেম আছে, আমি খুবেই খুব ভাল পাইছোঁ এইটো ইয়াত পোৱাৰ কাৰণে। আমি এইটো হেমচন্দ্ৰদেৱ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ মহাৰাজ জয়ন্তী উদযাপনৰ এক অংশ হিচাপে আমি নুমলীগড় শোধনাগাৰৰ পৰা 35,65,500 টকাৰ এটা অনুদান লাভ কৰিছিলোঁ আৰু সেই অনুদানেৰে আমি এটা প্ৰশাসনিক ভৱন নিৰ্মাণ সম্পূৰ্ণ কৰিলোঁ। আৰু আজি নুমলীগড়ৰ শোধনাগাৰৰ উদ্ঘাটন কৰ্তৃপক্ষ আৰু অন্যান্য অতিথিসকলৰ উপস্থিতিত আমি সেই গৃহটিৰ শুভ উদ্বোধন কাৰ্য সম্পন্ন কৰিলোঁ। কোনে কৰিলে ছাৰ? আজি উদ্বোধন কৰিলে নুমলীগড় শোধনাগাৰৰ মহাপ্ৰবন্ধক শ্ৰীযুত সৌমিত্ৰ কুমাৰ বৰুৱাদেৱে। আৰু কি কি উপস্থিত আছে আজি? আৰু ইয়াত উপস্থিত আছিলে তেখেতসকলৰ তীৰ্থ হাজৰিকা, ৱাহিদুৰ ৰহমান, সৌমিত্ৰ দত্ত ইত্যাদি কেইবাজনো বিষয়ববীয়া। আউনীআটী হেমচন্দ্ৰদেৱ স্কুলৰ মহাৰাজ জয়ন্তী আজি প্ৰশাসনিক যিটো ভৱন, যিটো নুমলীগড় আমাৰ হেৰিয়ে নুমলীগড়ৰ যি তাৰ অথৰিটি, নুমলীগড়ৰ অথৰিটিয়ে তেওঁলোকে যিখিনি অনুদান আগবঢ়াইছে সেই অনুদানেৰে আমি এডমিনিষ্ট্ৰেটিভ বিল্ডিংটো নিৰ্মাণ কৰা হৈছে। সেই এডমিনিষ্ট্ৰেটিভ বিল্ডিংটো আজি তাৰ মুৰব্বী আমাৰ ফুকনদেৱে, এছ কে বৰুৱাদেৱে, তেখেতে ইতিমধ্যে আহি আনুষ্ঠানিকভাৱে উদ্বোধন কৰিছে। এইটো উদ্বোধনেৰে আমি মানে আমাৰ যিটো সময়ৰ লগত আমি অনুষ্ঠানটোক আগবঢ়াই নিয়াৰ যিটো আমাৰ প্ৰচেষ্টা, মানে নিউ ইণ্ডিয়াৰ যিটো কনচেপ্ট, সেইটো বিজ্ঞানসন্মতভাৱে আমি ইয়াত এই বিল্ডিংটো আমি ইয়াত নিৰ্মাণ কৰি পেলাই আমি এই অনুষ্ঠানটোক সময়ৰ লগত খাপ খুৱাই আগুৱাই লৈ যোৱাৰ প্ৰচেষ্টা আৰম্ভ কৰিছোঁ। আৰু আজি ইয়াতেই আমাৰ এই ৰজত জয়ন্তীৰ লগত খাপ খুৱাই পেলাই যি মানে তাৰ্কিকসকল আহিছে, আজি যি ডিবেটিং হৈছিলে, সেই ডিবেটিঙত যিসকলে পুৰস্কাৰ পাইছিলে তেওঁলোকক আজি পুৰস্কৃত কৰা হ'ল। ইতিমধ্যে প্ৰথম কাৰ্যসূচী, দ্বিতীয় কাৰ্যসূচী এইবিলাক হৈ গৈছে, এতিয়া তাৰপিছত সভাখনৰ কাৰ্যসূচী আৰম্ভ। ধন্যবাদ।